নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পুৰবি ডায়েৰী জব ভেকেন্সি পুৰবি ডায়েৰী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে বহুকেইটা ভাল পোষ্ট মুকলি কৰিছে তো প্ৰথম পোষ্টটো মুকলি কৰিছে ডেপুটি এছিষ্টেণ্ট মেনেজাৰৰ বিভাগত মাৰ্কেটিং সেলছ ফ্ৰেছ সেগমেন্টৰ কাৰণে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে ফুল টাইম পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ডিপ্লোমা কৰা সকলে আবেদন কৰিব পাৰিব যি সকলে মাৰ্কেটিংৰ ওপৰত ডিগ্ৰী ডিপ্লোমা পোষ্ট গ্ৰেজুৱেচন কৰিলে ফুল টাইম তো তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স বিচৰা হৈছে 6 বছৰ ফুল টাইম এক্সপেৰিয়েন্স ডেপুটি মেনেজাৰৰ ওপৰত 4 বছৰ ফুল টাইম এক্সপেৰিয়েন্স বিচৰা হৈছে এছিষ্টেণ্ট মেনেজাৰৰ ওপৰত লগতে ফিল্ড অফ মাৰ্কেটিং এণ্ড সেলছ ইন ডায়েৰী এফএমচিডি ৰিটেইল সেক্টৰ তো এইখিনিৰ ওপৰত আপোনালোকৰ মিনিমাম 4 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে হ্যান্ডলিং টিম আৰু ফুল টাইম গ্ৰেজুৱেট উইথ ৰেলেভেন্ট এক্সপেৰিয়েন্স 4 বছৰ বিচৰা হৈছে তো এই যি সকলৰ এইখিনিৰ ওপৰত এক্সপেৰিয়েন্স আছে ইয়াতে যেনেকুৱা ধৰণৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো আপোনালোকৰ যদি এই এক্সপেৰিয়েন্সখিনি আছে এলিজিবল কেণ্ডিডেট সকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশন কেইটা হৈছে নগাঁও তেজপুৰ নৰ্থ লখিমপুৰ শিলচৰ আৰু গুৱাহাটী লোকেশনত এই পোষ্টটো মুকলি কৰিছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ডেপুটি এছিষ্টেণ্ট মেনেজাৰৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ফুল টাইম পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ডিপ্লোমা বিচাৰিছে ফিল্ড মাৰ্কেটিংৰ ওপৰত আৰু এই পোষ্টটোৰ কাৰণে এক্সপেৰিয়েন্স 6 বছৰ ফুল টাইম এক্সপেৰিয়েন্স বিচাৰিছে ডেপুটি মেনেজাৰৰ ওপৰত আৰু 4 বছৰ ফুল টাইম এক্সপেৰিয়েন্স বিচৰা হৈছে এছিষ্টেণ্ট মেনেজাৰৰ ওপৰত লগতে মাৰ্কেটিং সেলছ ইন ডায়েৰী এফএমচিডি ৰিটেইল সেক্টৰত আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে প্ৰিফাৰেন্স পাই যাব যি সকলৰ মিনিমাম 2 বছৰ ফৰজেন বিজনেছ বা আইসক্ৰীম বিজনেছ এক্সিকিউটিভ লেভেল হায়াৰৰ ওপৰত এক্সপেৰিয়েন্স আছে তো সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব সেকেন্ড পোষ্টটো জব লোকেশনটো হৈছে যোৰহাট লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে তাৰ পিছতে আছে এক্সিকিউটিভ বিভাগত সেলছ প্ৰজেক্টৰ কাৰণে শিক্ষাগত অৰ্হতা ইয়াৰ কাৰণে ফুল টাইম গ্ৰেজুৱেট বিচাৰিছে লগতে যোনসকলে MBA এক্সপেৰিয়েন্স থকা কেণ্ডিডেট MBA কৰিলে তো সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব লগতে এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 3 বছৰ ফুল টাইম ওয়াৰ্ক এক্সপেৰিয়েন্স বিচৰা হৈছে এডমিনিষ্ট্ৰেটিভ ওয়াৰ্কছ সিভিল ইঞ্জিনিয়াৰিং প্ৰজেক্ট ইভেন্ট মেনেজমেন্টৰ ওপৰত এই পোষ্টটোৰ জব লোকেশনটো হৈছে গুৱাহাটী এটো পোষ্ট গুৱাহাটীত মুকলি কৰা হৈছে তাৰ পিছতে পোষ্ট আছে এছিষ্টেণ্টৰ বিভাগত সেলছ এণ্ড ডিস্ট্ৰিবিউটৰৰ কাৰণে ফেচ সেগমেন্টৰ কাৰণে পোষ্টটো মুকলি কৰিছে শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে ফুল টাইম গ্ৰেজুৱেট বিচাৰিছে এনি ডিসিপ্লিন ফ্ৰম এ ৰিকগনাইজড ইনষ্টিটিউট ইউনিভাৰ্চিটি তো যি সকলে ফুল টাইম গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে মিনিমাম 1 বছৰ ফুল টাইম ওয়াৰ্ক এক্সপেৰিয়েন্স থাকিব লাগিব সেলছ এণ্ড ডিস্ট্ৰিবিউচন ইন ডায়েৰী এফএমচিডি সেক্টৰত ডিস্ট্ৰিবিউটৰৰ ওপৰত আপোনালোকৰ 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ওয়াৰ্কিং এক্সপেৰিয়েন্স সেলছ আৰু ডিস্ট্ৰিবিউচনৰ ওপৰত ডায়েৰী এফএমচিডি সেক্টৰত এই জবটোৰ লোকেশনটো হৈছে নৰ্থ লখিমপুৰ লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে তাৰ ইয়াৰ পিছতে পোষ্ট আছে এছিষ্টেণ্টৰ বিভাগত সেম পোষ্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ওপৰৰ পোষ্টটোৰ দৰে সেম লাগিব গ্ৰেজুৱেট হ'ব লাগিব লগতে মিনিমাম 1 বছৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স বিচাৰিছে সেলছ আৰু ডিস্ট্ৰিবিউচন ডায়েৰী এফএমচিডি ওপৰত এই পোষ্টটোৰ জব লোকেশনটো হৈছে যোৰহাট ডিব্ৰুগড় আৰু তিনচুকীয়া তো এই পোষ্টটো এই তিনটা লোকেশনত মুকলি কৰা হৈছে যি সকল আগ্ৰহী হয় আবেদন কৰি ল'ব ইয়াৰ পিছৰ পোষ্ট আছে জুনিয়ৰ এক্সিকিউটিভ ফাইনেন্স আৰু একাউণ্টছৰ কাৰণে তো এই পোষ্টটোৰ কাৰণে ফুল টাইম বিকম এমকম MBA যি সকলে কৰিলে ফাইনেন্সৰ ওপৰত তো তেওঁলোকে আবেদন কৰি ল'ব পাৰিব যিহেতু একাউণ্টছ বা ফাইনেন্সৰ জব হয় সেইবাবে বিকম এমকম MBA কৰা কেণ্ডিডেট বিচৰা হৈছে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ফাইনেন্স আৰু একাউণ্টছ ৰেপুটেড অৰ্গেনাইজেশ্যন প্ৰিফেৰেবলি ইন ডায়েৰী এফএমচিডি সেক্টৰ 2 বছৰকৈ আপোনালোকক ফাইনেন্স আৰু একাউণ্টছৰ ওপৰত
এক্সপিৰিয়েন্স বিচৰা হৈছে যিসকলৰ ডায়েৰী বা এফএমচিজি সেক্টৰত আগতে ফাইনেন্স বা একাউণ্টত জব কৰা এক্সপিৰিয়েন্স আছে সেইসকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব জব লোকেশনটো হৈছে সিলচৰ এই পোষ্ট কেটাৰ কাৰণে আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব কেনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব মই আপোনালোকক এই ভিডিঅ'টো সম্পূৰ্ণ দেখাই দিম তাৰ বাবে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব ভিডিঅ'ৰ লাষ্টত এই পোষ্টৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব মই সম্পূৰ্ণ দেখাই দিম আবেদন কৰিবৰ কাৰণে ইয়াতে লিংকসমূহ দিয়া হৈছে অনলাইন এপ্লিকেশন ফৰ্ম ইয়াতে আপোনালোকে ক্লিক কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড এডভাৰটাইজমেন্ট ডিটেইলছটো ইয়াতে দিয়া হৈছে আপোনালোকে যদি এই জবটোৰ এডভাৰটাইজমেন্ট ডিটেইলছটো চাব বিচাৰে ইয়াৰ লিংকসমূহ ভিডিঅ'ৰ ডেসক্ৰিপচনত দিয়া থাকিব ডেসক্ৰিপচনত গৈ আপোনালোকে ডাইৰেক্ট লিংকত ক্লিক কৰি এপ্লাই কৰি ল'ব পাৰিব লগতে এডভাৰটাইজমেন্ট ডিটেইলছটো চাব পাৰিব আৰু ইয়াৰ অফিচিয়েল ৱেবছাইটটোত ভিজিট কৰিব পাৰিব স্টাৰ্টিং ডেটটো 4 জুলাইৰ পৰা ইয়াৰ এপ্লাই আৰম্ভ হৈছে আৰু লাষ্ট ডেট দিয়া হৈছে 28 জুলাইলৈকে তো যিসকলে আবেদন কৰিব বিচাৰে ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ বা ইন্টাৰভিউ নামত আপোনালোকক যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিয়েলিটি পাব্লিক স্কুল কুকুৰাঝাৰ ৰিক্ৰুটমেন্ট তো পোষ্টটো মুকলি কৰা হৈছে কুকুৰাঝাৰৰ ফালৰ পৰা ৰিয়েলিটি পাব্লিক স্কুলৰ ফালৰ পৰা মুকলি কৰিছে পোষ্ট প্ৰথম পোষ্টটো মুকলি কৰা হৈছে হোষ্টেল ৱাৰ্ডেন ফৰ গাৰ্লছ বয়জ হোষ্টেল গাৰ্লছ আৰু বয়জ হোষ্টেলৰ কাৰণে হোষ্টেল ৱাৰ্ডেনৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এটা শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে বেচেলাৰ ডিগ্ৰী ইন এনি ডিসিপ্লিন বিচৰা হৈছে লগতে এক্সপিৰিয়েন্স থাকিব লাগিব মিনিমাম 7 বছৰ হোষ্টেল ৱাৰ্ডেনত এনি ৰেপুটেড ইনষ্টিটিউটত কাম কৰা সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে পোষ্ট গ্ৰেজুৱেট টিচাৰ সাইকোলজি পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে এটা শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে সাইকোলজিত এমএ কৰা ক্যান্ডিডেট বিচাৰিছে লগতে যিসকলে বিএড কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু মিনিমাম 3 পৰা 4 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে সিবিএসই স্কুলত কাম কৰা ইয়াৰ পিছতে নেক্সট পোষ্টটো আছে পোষ্ট গ্ৰেজুৱেট টিচাৰ মেথছ ফিজিক্স কেমিষ্ট্ৰি বায়োলজি কম্পিউটাৰ সায়েন্স তো এই সাবজেক্টসমূহ পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এটা শিক্ষাগত অৰ্হতা আৰু এক্সপিৰিয়েন্সটো এতে মেনশন কৰি দিয়া হৈছে এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা এমএসসি মেথছ ফিজিক্স কেমিষ্ট্ৰি বায়োলজি কম্পিউটাৰ সায়েন্সত যিসকলে এমএসসি কৰিলে সেইসকলে আবেদন কৰিব পাৰিব লগতে বিএড কৰা হ'ব লাগিব আৰু মিনিমাম 3 পৰা 4 বছৰ টিচিং এক্সপিৰিয়েন্স থাকিব লাগিব সিবিএসই স্কুলত সিবিএসই স্কুলত পিজিটি লেভেলত আপোনালোকৰ টিচিং কৰা 3 পৰা 4 বছৰ মিনিমাম এক্সপিৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে নেক্সট পোষ্টটো আছে টিজিটি হিন্দী বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত শিক্ষাগত অৰ্হতা এমএ বিচাৰিছে লগতে বিএড হ'ব লাগিব আৰু 3 পৰা 4 বছৰ সিবিএসই স্কুলত টিচিং কৰা এক্সপিৰিয়েন্স বিচৰা হৈছে এজ লিমিট এই পোষ্টসমূহৰ কাৰণে 25 পৰা 45 বছৰলৈকে যিসকল ক্যান্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব আৰু দৰমহাটো ইয়াতে মেনশন কৰি দিয়া হৈছে হোষ্টেল ৱাৰ্ডেনৰ যিটো পোষ্ট এই পোষ্টৰ কাৰণে 20 পৰা 30000 টকা পৰ্যন্ত আপোনালোকক স্যালাৰি দিয়া হ'ব প্ৰতি মাহে বাকি পোষ্ট গ্ৰেজুৱেট পোষ্ট কেটাৰ কাৰণে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ যিকিটা পোষ্ট সেই পোষ্ট কেটাৰ কাৰণে 37500 টকাকৈ প্ৰতি মাহে স্যালাৰি দিয়া হ'ব আৰু টিজিটি শিক্ষকৰ বিভাগত যেটো পোষ্ট মুকলি কৰিছে সেই পোষ্টৰ কাৰণে 26200 টকাকৈ প্ৰতি মাহে স্যালাৰি দিয়া হ'ব এপ্লিকেশন ফিস নীল এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো যিসকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে আপোনালোকৰ এক্সপিৰিয়েন্স য'ত বিচৰা হৈছে এক্সপিৰিয়েন্স সাৰ্টিফিকেটখনো আপোনালোকে সেন্ড কৰি দিব আৰু যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে তিনটাকৈ 7086752013 আনকেটা হৈছে 8453718880
7086750216 এই নম্বৰকেইটাত যোগাযোগ কৰি পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হৈছে 15 জুলাইলৈকে আৰু যিসকল শ্বৰ্ট লিষ্টেড কেণ্ডিডেট তেওঁলোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। এতিয়া আপোনালোকক মই দেখাম প্ৰথমৰ যিটো পুৰবী ডায়েৰী পোষ্ট এই পোষ্টটোৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব। যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনালোকে জবটোৰ বিষয়ে গোটেইখিনি যিখিনি ইম্পৰ্টেণ্ট পইণ্ট ইয়াতে মেনশ্যন কৰা হৈছে ভালদৰে এবাৰ পঢ়ি চাই ল'ব। আবেদন কৰোঁতে এইখিনি আপোনালোকক লাগিব। তো ইয়াতে আপোনালোকে প্ৰথম কমপ্লিট ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তাৰপিছতে আপোনালোকৰ ছিগনেচাৰ আৰু ফটোকপি আপলোড কৰিব লাগিব। লগতে যিসমূহ কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট হওক বা এক্সপিৰিয়েঞ্চ আপোনালোকক বিচৰা হৈছে সেই গোটেই প্ৰুফসমূহ আপোনালোকে আপলোড কৰিব লাগিব। ইয়াতে আপোনালোকৰ ছিগনেচাৰটো প্ৰথম, তাৰপিছত ফটোগ্ৰাফ, তাৰপিছত আপলোডিং কোৱালিফিকেশ্যন চাৰ্টিফিকেট আৰু এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আৰু আইডেণ্টি প্ৰুফৰ কাৰণে আধাৰ কাৰ্ড, পেন কাৰ্ড আপোনালোকে কিবা এটা আপলোড কৰিব পাৰিব। যিকোনো কিবা এটা ডকুমেণ্ট আপলোড কৰিলেই হ'ল। আৰু ইয়াতে আপোনালোকৰ চাইজসমূহ দিয়া হৈছে। ইয়াতে ফটোগ্ৰাফ আৰু ছিগনেচাৰৰ যিটো চাইজটো হ'ব লাগিব নট মোৰ দেন 50 KB পৰা 20 KB ভিতৰত। আৰু ইয়াৰ ফাইল ফৰ্মেটটো হ'ব JPEG আৰু JPG। তো এইটো ফৰ্মেটত আপোনালোকে আপলোড কৰিব লাগিব ছিগনেচাৰ আৰু ফটো। বাকী যিসমূহ ডকুমেণ্ট সেই ডকুমেণ্টসমূহ আপোনালোকে PDF ফৰ্মেটত আপলোড কৰিব লাগিব। আৰু ইয়াৰ চাইজটো হ'ব 400 KB পৰা 100 KB ভিতৰত। তো ইয়াতে আপোনালোকে গোটেই পইণ্টসমূহ ভালকৈ পঢ়ি ল'ব এপ্লাই কৰোঁতে। এইখিনি আপোনালোকৰ পিছত যাতে অসুবিধা নহয়, কিমান KB পৰা কিমান KB ভিতৰত হ'ব লাগিব সকলোখিনি ডকুমেণ্ট ধুনীয়াকৈ বনাই ল'ব। এতিয়া আপোনালোকে এপ্লাই কৰিবলৈ স্ক্ৰল ডাউন কৰি তললৈ আহিব। ইয়াতে আপোনালোকে দেখিছে অলৰেডি হেভ এন একাউণ্ট। তো যিসকলৰ অলৰেডি ইয়াতে একাউণ্ট আছে তেওঁলোকে এইটোত ক্লিক কৰিব। ক্লিক কৰি ইয়াতে প্ৰথম যিসকলৰ অলৰেডি একাউণ্ট আছে তেওঁলোকে ইয়াতে লগ ইন ইমেইল ID। তো আপোনালোকৰ যিটো ইমেইল ID আপোনালোকে একাউণ্টটো খুলিছিলে ইমেইল ID আৰু আপোনালোকৰ পাছৱৰ্ডটো ইয়াতে দি লগ ইন কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু যদি আপোনালোকে পাছৱৰ্ডটো পাহৰি যায় ইয়াত তলতে আছে ফৰগট পাছৱৰ্ডত ক্লিক কৰি নতুন পাছৱৰ্ড বনাই ল'ব পাৰিব। বাকী যিসকল নতুন কেণ্ডিডেট নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব আহিছে, নতুনকৈ এপ্লাই কৰিব, তেওঁলোকে ডু নট হেভ এন একাউণ্ট চাইন আপত আপোনালোকে ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগে প্ৰথম আপোনালোকৰ এটা নেম আহিব। ইয়াতে আপোনালোকৰ ফুল নেমটো ফিল কৰিব। তাৰপিছতে আপোনালোকৰ ইমেইল IDটো ফিল কৰি চাইন আপত ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট কৰি ল'ব। তো ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট কৰাৰ পিছত আপোনালোকে পুনৰ লগ ইন পেজটোত যাব লাগিব। লগ ইন পেজটোত আপোনালোকে যিটো ইমেইল ID বা যিটো পাছৱৰ্ড আপোনালোকে বনাইছিলে সেই দুইটা সেম ইয়াতে ফিল কৰি লগ ইনত ক্লিক কৰিলে ইয়াৰ যিটো জবৰ অফিচিয়েল যিখন ফিল আপ কৰাৰ পিছত এই জবটোৰ কাৰণে আবেদন কৰা হৈ যাব সেই ফৰ্মখন আপোনালোকৰ আহি যাব। তাতে আপোনালোকৰ প্ৰথম আপোনালোকে পাৰ্চনেল যিসমূহ আপোনালোকৰ ডিটেইলছ সেই ডিটেইলছসমূহ ফিল কৰিব। তাৰপিছতে কোৱালিফিকেশ্যনৰ শিক্ষাগত অৰ্হতা বা এক্সপিৰিয়েঞ্চৰ যিসমূহ আপোনালোকৰ ডিটেইলছ সেই ডিটেইলছসমূহ ফিল কৰিব। তাৰপিছতে যিসমূহ ডকুমেণ্ট আপোনালোকক তাতে বিচাৰিব গোটেই ডকুমেণ্টসমূহ ফাইলকেইটা মই আপোনালোকক কেনেকুৱা হ'ব লাগিব, কিমান চাইজৰ ভিতৰত হ'ব লাগিব আগতে জনাই দিছোঁ। তো সেইমতে চাইজত বনাই আপোনালোকে আপলোড কৰি ছাবমিটত ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো এনেকৈ আপোনালোকে 1 নম্বৰ যিটো পুৰবী ডায়েৰী পোষ্ট এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট। যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব। আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আমাৰ চেনেলৰ এনেধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে। আজিলৈ ইমানেই। পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ।